দৰ্শক, উপাসনা অসম যাত্ৰাৰ অন্য দুই খণ্ডলৈ মই গুণজিত কলিতাই আপোনাক স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত আছোঁ বজালীৰ পূব হেলনা ঠাকুৰীয়া পাৰাৰ ৰাজহুৱা নামঘৰত, আৰু ৰাজহুৱা নামঘৰত নাম পৰিৱেশন কৰিবলৈ সাজু হৈ আছে বজালী ৰূপদিগাৰ বাসন্তী নামতী দলে। আহক তেন্তে পলম নকৰি পোনে পোনে আমি তেওঁলোকৰ নামৰ মাজলৈকে যাওঁ। কৃষ্ণ কৃষ্ণ হৰি শংকৰদেৱৰ নামৰ দোকান কোনে নকিনিব, অহিয়াৰ মাজে নামৰ ভাণ্ডাৰ কোনে নোডাকিব। Oh, yeah.
প্ৰিয় দৰ্শক বিয়তি পাছত পুনৰ স্বাগতম জনাইছোঁ। আজি উপাখ্যানৰ অসম যাত্ৰাত নাম পৰিৱেশন কৰিছে বজালী ৰূপদিগাৰ বাসন্তী নামতি দলে। নামতীসকল আছে মোৰ লগত আৰু তেওঁলোকৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম। কেতিয়াৰ পৰা নাম কৈছে, নাম গাই কেনে? আমি দুবছৰ আগৰ পৰা আৰম্ভ কৰিছোঁ নামত। এনেকৈ নাম কীৰ্তন হ'লে সকলোৱে ঘৰে গাওঁ আৰু গোহাৰ ঘৰতো অনুষ্ঠান হ'লে আমি নাম গাওঁ। এনেকৈ আমি নাম গাই ফুৰি আছোঁ আৰু নাম গাই ভাল লাগে। সেইকাৰণে আৰু হাজাৰ বানপানীৰ মাজতে নাম গাব আজি ওলাই আহিছোঁ। শংকৰদেৱৰ উৎসৱ, মাধৱদেৱৰ উৎসৱ, তোমাৰ হৰিদেৱৰ তিথি, তাৰমানে যিকেইটা কৃষ্ণ জন্মাষ্টমী, সবকেইটা তিথি আমি পালন কৰোঁ। নাম গাই আমাৰ ভালে লাগে, কিন্তু এনেকৈ নাম গাই আছোঁ আৰু মন্দিৰে মন্দিৰে এনেকৈ আছে। আজিও এইটো নিউজ লাইফত আহিলোঁ, ভালে লাগছে। নাম গাই ভালে লাগছে, কিন্তু মই আগতে পালি হৈ আছিলোঁ, কিন্তু আজি মোটামুটি 7 মাহমানৰ পৰা মই নাম দিবলৈ আৰম্ভ কৰিছোঁ। চকে তেওঁলোকে ৰসৰ মাজেৰে তত্ত্বৰ অনুধাৱন কৰিছে এইসকল নামতীয়ে। পুনৰ ল'ব লাগিব চোন বাণিজ্যিক বিয়তি, বিয়তি পাছত উভতি আহিম আজিৰ উপাখ্যানৰ অসম যাত্ৰাৰ পৰৱৰ্তী অংশলৈকে। কৃষ্ণই আমাৰ পৰম পিতায়, অ নয় নৰে মণি, অ নৰ ঠালে অন্ন লয়া ডাকিছে জননী, হে কৃষ্ণই আমাৰ পৰম। No.
কৃষ্ণ কৃষ্ণ অ হরি প্রিয় দর্শক পুনৰ লব লাগিব চৌ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত উভতি আহিম আজিৰ উপাসনা অসম যাত্ৰাৰ পৰৱৰ্তী অংশলৈকে প্রিয় দর্শক বিৰতি পাছত পুনৰ স্বাগতম জনাইছো আহক তেন্তে আজিৰ উপাসনা অসম যাত্ৰাৰ তৃতীয়টো নাম উপভোগ কৰো কৃষ্ণ কৃষ্ণ হৰি হৰি ৰাম যমুনাৰ ঘাটলৈ যাবাহে ৰাধিকা যমুনাৰ ঘাটলৈ যাবা তোমাকে জোকাব চাবা তোমাকে জোকাব চাবা তোমাকে জগাব সাবা
প্রিয় দর্শক, সময় হয়েছে চমু বাণিজ্যিক বিরতিৰ। বিৰতিৰ পাছত উভতি আহিম আজিৰ উপাসনা অসম যাত্ৰাৰ শেষ অংশলৈকে। দৰ্শক, বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ। আহি আজিৰ উপাসনা অসম যাত্ৰাৰ আমি শেষ অংশত উপনীত হৈছোঁ। বিদ্যালয়ৰ পূৰ্বে শুনো আহক বাসন্তী নামৰ দলৰ ঘোষা। প্রিয় দর্শক, সময় হয়েছে আজি অনুষ্ঠানের পর বিদায় লওয়ার। পুনে লগ পাম উপাসনা অসম যাত্রার অন্য এটি খণ্ডত অন্য এটি নামতি দলের সঙ্গে। তেতিয়ালৈকে চাই থাকিব আপনাদের প্রিয় আমার এই বিশেষ অনুষ্ঠান উপাসনার অসম যাত্রা।